ইতিমধ্যে সমগ্র দেশত 2004 চনৰ পিছৰে পৰা এনপিএছৰ বিৰুদ্ধাচৰণত বিভিন্ন সংগ্ৰাম চলি আহিছে বিভিন্ন শিক্ষক সংগঠন বা অন্যান্য কৰ্মচাৰী সংগঠনে কৰিছে অতি হেহতীয়াভাৱে আমি সকলো সংগঠন লগ হৈ নতুন দিল্লীত যোৱা 10 আগষ্টত এটা বিৰাট সমাদল কৰাৰ পিছত যোৱা ছেপ্টেম্বৰ মাহৰ 5 তাৰিখৰ পৰা অক্টোবৰ মাহৰ 5 তাৰিখলৈ এটা এমাহজোৰা ভাৰত যাত্ৰা কাৰ্যসূচী প্ৰাথমিক শিক্ষকসকলৰ নেতৃত্বত সকলো শিক্ষক আৰু কৰ্মচাৰী সংগঠনে একত্ৰিতভাৱে আমি কৰিলোঁ আৰু ইয়াৰ এটাই দাবী এনপিএছ বাতিল হ'ব লাগে আৰু আমি ইতিমধ্যে দেশৰ প্ৰাথমিক শিক্ষকসকলে মুকলিভাৱে ঘোষণা কৰিছোঁ 2024 চনৰ নিৰ্বাচন অপিএছৰ পক্ষত থাকিব এইটো আমাৰ মুকলি ঘোষণা পুৰণি পেঞ্চন নীতিৰ পক্ষত থাকিব পুৰণি পেঞ্চন নীতিৰ পক্ষত থাকিব এইটো আমাৰ ইতিমধ্যে মুকলিভাৱে কৰা ঘোষণা আৰু নতুন পেঞ্চন নীতিৰ প্ৰবক্তাসকলক নিশ্চিত কৰা হ'ব নিশ্চিতভাৱে যিসকলে নতুন পেঞ্চন নীতিৰ প্ৰবক্তা হৈ কথা ক'ব বিচাৰে তেওঁলোকৰ বিৰুদ্ধে আমি থিয় দিবৰ কাৰণে ইতিমধ্যে দেশৰ 23 লাখ প্ৰাথমিক শিক্ষকে সিদ্ধান্ত গ্ৰহণ কৰিছে যেনেধৰণে ৰেল বা অন্যান্য শিক্ষক কৰ্মচাৰী সংগঠনসমূহে সিদ্ধান্ত গ্ৰহণ কৰিছে